নমস্কাৰ স্বাগতম জনাইছো মোৰ ইউটিউব চেনেলৰ সকলোকে আজি পুনৰ নতুন এখন বুক আনবক্সিং কৰিম আপোনালোকৰ মাজত আপোনালোকে ভিডিওটো শেষলৈকে চাব আপোনালোকৰ মাজলৈ আকৌ পুনৰ নতুন বুক আনবক্সিং ভিডিও লৈ আহিছো আজি বুকখন হৈছে আসামৰ ওপৰত খুবেই ভাল কিতাপ আপোনালোকে কিনিব পাৰে মই ফ্লিপকাৰ্টৰ পৰা পাৰচেজ কৰি আনিছো এয়া ফ্লিপকাৰ্টৰ বক্সটো দেখিবলৈ পাইছে মই ফ্লিপকাৰ্টৰ পেকেটটো ফালি এখন উলিয়াইছো আপোনালোকে দেখিবলৈ পাইছে The History of Assam from Yandabu to Partition 1826-1947 এখন এনেকে আপুনি মেলি পেলাই চাব পাৰে পিয়ম গোস্বামী ৰাইটাৰ হয় ইয়াত আপোনাৰ প্ৰথম কন্টেন্ট খিনি চাওক ইয়াত আছে ডিক্লাইন of the Ahoms and the emergence of the British second unit to আছে Foundation of the company shows third unit to আছে the company's expansion in the Brahmaputra Valley তাৰপিছত fourth to আছে consolidation of power fifth to আছে expansion to the south Kasar and the central hills ছয় to আছে expansion to the south and Manipur and the frontier tribes সাত to আছে economic transformation of Assam আঠ to আছে social transformation of Assam and 9 to আছে growth of political awareness 10 to আছে Assam and national movement 1905 to 34 struggle for independence শেষত আছে 1935 to 47 গতিকে এখন বুক আপোনালোকে ল'ব পাৰে আসামৰ বিষয়ে জানিবলৈ হলে আৰু এখন কিতাপ যথেষ্ট সিম্পল ল্যাঙ্গুৱেজত লিখা আছে আপোনালোকে পঢ়িলে সহজতে বুজি পাব গতিকে কিতাপখন কিনি ল'ব যদি কিনা নাই কিতাপখন খুবেই ভাল আপোনালোকৰ বিভিন্ন পৰীক্ষাৰ বাবে কিতাপখন অতি লাগতিয়াল কিনি ল'ব ধন্যবাদ আজি ভিডিওটো ইমানেই